মুখ্যমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ সকলোৰে বাবে গৃহ কাৰ্যসূচীৰ লক্ষ্য অনুসৰি দুই হাজাৰ তেইছ চৌবিছ বিত্তীয় বৰ্ষত আমি মুখ্যমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ ঘোষণা কৰিছিলো আৰু ইয়ে এক দশমিক তিনি শূন্য লাখ টকাৰ সাহায্যৰে প্ৰথম পৰ্যায়ত এক লাখ ত্ৰিশ হাজাৰটা অতিৰিক্ত গৃহ নিৰ্মাণৰ পথ প্ৰশস্ত কৰিব এই বৰ্ষত আৰু একো চগুৱাই এই গৃহসমূহৰ দহ শতাংশ অৰ্থাৎ তেৰ হাজাৰ গৃহ চাহ জনগোষ্ঠী সম্প্ৰদায়ৰ যোগ্য হিতাধিকাৰীক প্ৰদান কৰা হ'ব তদুপৰি পূৰ্বৰ বাদ পৰি যোৱা যোগ্য হিতাধীসকলক সামৰি লোৱাৰ পদক্ষেপ হিচাপে তেৰ হাজাৰ গৃহ দহ শতাংশ হিতাধিকাৰী পূৰ্বৰ আৰ্থ সামাজিক আৰু জাতিগত পিয়ল আৰু অতিৰিক্ত তালিকাৰ পৰা বাদ পৰি যোৱা অতি দৰিদ্ৰ হিতাধিকাৰীসকলৰ বাবে আবণ্টন দিয়া হ'ব আৰু এয়া স্থায়ী অপেক্ষাৰ তালিকাত অন্তৰ্ভুক্ত নোহোৱা লোকৰ বাবে উপলব্ধ হ'ব অধ্যক্ষ মহোদয় মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ পদক্ষেপ অনুসৰি দুহেজাৰ চৌবিছ পঁচিছ বৰ্ষৰ অন্তৰ্বীকালীন বাজেটত প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত আগন্তুক পাঁচ বছৰত দুই কোটিটা অতিৰিক্ত গৃহ নিৰ্মাণৰ ঘোষণা কৰা হৈছে এই পদক্ষেপে অসমৰ দৰিদ্ৰ পৰিয়ালসমূহকো বিশেষভাৱে উপকৃত কৰিব আৰু মই মুখ্যমন্ত্ৰী আৱাস যোজনা এই আঁচনিখনৰ বাবে এই বিত্তীয় বৰ্ষত ছশ কোটি টকা আৱণ্টনৰ প্ৰস্তাৱ ৰাখিছোঁ মুখ্যমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ সকলোৰে বাবে গৃহ কাৰ্যসূচীৰ লক্ষ্য অনুসৰি দুই হাজাৰ তেইছ চৌবিছ বিত্তীয় বৰ্ষত আমি মুখ্যমন্ত্ৰী আৱাস যোজনাৰ গ্ৰামীণ ঘোষণা কৰিছিলোঁ আৰু ইয়ে এক দশমিক তিনি শূন্য লাখ টকাৰ সাহায্যৰে প্ৰথম পৰ্যায়ত এক লাখ ত্ৰিশ হাজাৰটা অতিৰিক্ত গৃহ নিৰ্মাণৰ পথ প্ৰশস্ত কৰিব এই বৰ্ষত আৰু একোছ আগুৱাই এই গৃহসমূহৰ দহ শতাংশ অৰ্থাৎ তেৰ হাজাৰ গৃহ চাহ জনগোষ্ঠী সম্প্ৰদায়ৰ যোগ্য হিতাধিকাৰীক প্ৰদান কৰা হ'ব তদুপৰি পূৰ্বৰ বাদ পৰি যোৱা যোগ্য হিতাধীসকলক সামৰি লোৱাৰ পদক্ষেপ হিচাপে তেৰ হাজাৰ গৃহ দহ শতাংশ হিতাধিকাৰী পূৰ্বৰ আৰ্থ সামাজিক আৰু জাতিগত পিয়ল আৰু অতিৰিক্ত তালিকাৰ পৰা বাদ পৰি যোৱা অতি দৰিদ্ৰ হিতাধিকাৰীসকলৰ বাবে আবণ্টন দিয়া হ'ব আৰু এয়া স্থায়ী অপেক্ষাৰ তালিকাত অন্তৰ্ভুক্ত নোহোৱা লোকৰ বাবে উপলব্ধ হ'ব অধ্যক্ষ মহোদয় মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ পদক্ষেপ অনুসৰি দুহেজাৰ চৌবিছ পঁচিছ বৰ্ষৰ অন্তৰ্বীকালীন বাজেটত প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত আগন্তুক পাঁচ বছৰত দুই কোটিটা অতিৰিক্ত গৃহ নিৰ্মাণৰ ঘোষণা কৰা হৈছে এই পদক্ষেপে অসমৰ দৰিদ্ৰ পৰিয়ালসমূহকো বিশেষভাৱে উপকৃত কৰিব আৰু মই মুখ্যমন্ত্ৰী আৱাস যোজনা এই আঁচনিখনৰ বাবে এই বিত্তীয় বৰ্ষত ছশ কোটি টকা আৱণ্টনৰ প্ৰস্তাৱ ৰাখিছো মুখ্যমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ সকলোৰে বাবে গৃহ কাৰ্যসূচীৰ লক্ষ্য অনুসৰি দুই হাজাৰ তেইছ চৌবিছ বিত্তীয় বৰ্ষত আমি মুখ্যমন্ত্ৰী আৱাস যোজনাৰ গ্ৰামীণ ঘোষণা কৰিছিলোঁ আৰু ইয়ে এক দশমিক তিনি শূন্য লাখ টকাৰ সাহায্যৰে প্ৰথম পৰ্যায়ত এক লাখ ত্ৰিশ হাজাৰটা অতিৰিক্ত গৃহ নিৰ্মাণৰ পথ প্ৰশস্ত কৰিব এই বৰ্ষত আৰু একোছ আগুৱাই এই গৃহসমূহৰ দহ শতাংশ অৰ্থাৎ তেৰ হাজাৰ গৃহ চাহ জনগোষ্ঠী সম্প্ৰদায়ৰ যোগ্য হিতাধিকাৰীক প্ৰদান কৰা হ'ব তদুপৰি পূৰ্বৰ বাদ পৰি যোৱা যোগ্য হিতাধীসকলক সামৰি লোৱাৰ পদক্ষেপ হিচাপে তেৰ হাজাৰ গৃহ দহ শতাংশ হিতাধিকাৰী পূৰ্বৰ আৰ্থ সামাজিক আৰু জাতিগত পিয়ল আৰু অতিৰিক্ত তালিকাৰ পৰা বাদ পৰি যোৱা অতি দৰিদ্ৰ হিতাধিকাৰীসকলৰ বাবে আবণ্টন দিয়া হ'ব আৰু এয়া স্থায়ী অপেক্ষাৰ তালিকাত অন্তৰ্ভুক্ত নোহোৱা লোকৰ বাবে উপলব্ধ হ'ব অধ্যক্ষ মহোদয় মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ পদক্ষেপ অনুসৰি দুহেজাৰ চৌবিছ পঁচিছ বৰ্ষৰ অন্তৰ্বীকালীন বাজেটত প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত আগন্তুক পাঁচ বছৰত দুই কোটিটা অতিৰিক্ত গৃহ নিৰ্মাণৰ ঘোষণা কৰা হৈছে এই পদক্ষেপে অসমৰ দৰিদ্ৰ পৰিয়ালসমূহকো বিশেষভাৱে উপকৃত কৰিব আৰু মই মুখ্যমন্ত্ৰী আৱাস যোজনা এই আঁচনিখনৰ বাবে এই বিত্তীয় বৰ্ষত ছশ কোটি টকা আৱণ্টনৰ প্ৰস্তাৱ ৰাখিছোঁ